नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आपनालोकर ऊरलै आजि एशटा सपनर फलाफल लै आहिछो। सेहे पलम नकरि जानु आहक। एक नम्बरते दुआत कलम इत्यादि जदि आपनालोके सपन देखिसे तेन्ते बिद्या लाभ हय। दुइ नम्बरते सपनत पारो चराइ देखिले धन आरु सम्पत्ति लाभ हय। तिनि नम्बरते सपनत भात हुआ देखिले आर्थिक उन्नति हय। चारि नम्बरते सपनत हातीर पिठित उठा देखिले वास्तव संसारत सन्मान बृद्धि हय। पाँच नम्बरते सपनत फुलनि देखिले सतलोकৰ লগত পৰিচয় হয়। ছয় নম্বৰতে সপোনত ঘোঁৰা গাড়ী দেখিলে যৎকিঞ্চিত লাভ হয়। সাত নম্বৰতে সপোনত অকলশৰে ভ্ৰমণ কৰা দেখিলে বিদেশ ভ্ৰমণ হয়। আঠ নম্বৰতে সপোনত কোনো ঋষিক দেখিলে সাংসাৰিক উন্নতিৰ সূচনা হয়। ন নম্বৰতে সপোনত উৎসৱমুখৰ কোনো ঘৰ দেখিলে দেহুতাৰ আৰ্থিক উন্নতি হয়। দহ নম্বৰতে উদ্যানত কোনো মানুহৰ লগত সপোনত ফুৰা দেখিলে সেইজন মানুহৰ লগত বাস্তৱত বন্ধুত্ব হয়। এঘাৰ নম্বৰতে সপোনত উন্মাদ মানুহ দেখিলে প্ৰচুৰ অৰ্থ সঞ্চয় হয়। বাৰ নম্বৰতে সপোনত ওপৰৰ পৰা পৰি যোৱা দেখিলে ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা। তেৰ নম্বৰতে সপোনত উচ্চ স্থানৰ আৰোহণ কৰা দেখিলে মান সন্মান বৃদ্ধিৰ ইংগিত পোৱা যায়। চৈধ্য নম্বৰতে ইষ্ট দেৱতাক ধ্যান কৰা দেখিলে মনত প্ৰচুৰ আনন্দ আৰু শান্তি পোৱা যায়। পোন্ধৰ নম্বৰতে মাছ ভজা দেখিলে অসৎ উৎপাদনৰ বৃদ্ধি পৰিলক্ষিত হয়। ষোল্ল নম্বৰতে সপোনত এন্দুৰ দেখিলে বাস্তৱত সুন্দৰী স্ত্ৰী লাভ হয়। সোতৰ নম্বৰতে সপোনত বৃহৎ শৰীৰ দেখিলে মানসিক শান্তি লাভ হয়। ওঠৰ নম্বৰতে সপোনত নিজৰ মৃত্যু দেখিলে বাস্তৱত পীড়া লাভ হয়। ঊনৈছ নম্বৰতে সপোনত নিজৰ মূৰৰ চুলি কটা দেখিলে আৰ্থিক কষ্ট হয়। বিশ নম্বৰতে সপোনত আকাশ মেঘাচন্ন দেখিলে ৰোজগাৰ বৃদ্ধি। একৈছ নম্বৰতে সপোনত অন্ন বিতৰণ কৰা দেখিলে সুনাম প্ৰাপ্তি হয়। বাইছ নম্বৰতে সপোনত অন্ন দেখিলে সুলক্ষণ স্থিৰ লাভ হয়। তেইছ নম্বৰতে সপোনত অট্টালিকা দেখিলে শান্তি বৃদ্ধি হয়। চৌবিছ নম্বৰতে সপোনত অচিনাকি পুৰুষ দেখিলে আত্মীয়ৰ সাহায্য লাভ হয়। পঁচিছ নম্বৰতে সপোনত অন্ধলোক দেখিলে বিপদত পৰাৰ সম্ভাৱনা। ছাব্বিছ নম্বৰতে কাপোৰত জুই লগা দেখিলে ব্যৱসায়ত লোকচান হয়। সাতাইছ নম্বৰতে সপোনত হাঁহি ঠাট্টা দেখিলে ৰোগ বা পীড়াৰ সূচনা কৰে। আঠাইছ নম্বৰতে সপোনত অকলশৰে কথা কোৱা দেখিলে উকিল হোৱা বুজায়। ঊনত্ৰিছ নম্বৰতে সপোনত অন্ধকাৰ দেখা গ'লে ৰোগ ব্যাধি হ'ব পাৰে। ত্ৰিছ নম্বৰতে সপোনত বক্তৃতা দিয়া দেখিলে নেতা হোৱাৰ যোগ থাকে। একত্ৰিছ নম্বৰতে নিজকে অত্যাচাৰী হোৱা দেখিলে সমাজত নন্দনীয় কাম কৰা বুজায়। বত্ৰিছ নম্বৰতে সপোনত আনৰ হাতত সোণ দেখিলে উচ্চ প্ৰশংসা প্ৰাপ্ত হয়। তেত্ৰিছ নম্বৰতে অচিনাকি নাৰীক দূৰত যোৱা দেখিলে মনৰ আশা পূৰ্ণ হয়। ছয়ত্ৰিছ নম্বৰতে সপোনত মহৎ লোক দেখিলে দেহুতাৰ মংগল সাধন হয়। পঁয়ত্ৰিছ নম্বৰতে সপোনত আকাশ দেখা পালে মান সন্মান বৃদ্ধিৰ যোগ। ছয়ত্ৰিছ নম্বৰতে সপোনত আমগছ দেখা পালে বিবাহযোগ্যজনৰ বিবাহ সোনকালে হ'ব। সাতত্ৰিছ নম্বৰতে সপোনত আনাৰস দেখিলে ব্যৱসায় উন্নতি হ'ব। আঠত্ৰিছ নম্বৰতে সপোনত আলু দেখিলে বদনামৰ ভাগি হ'ব লগা হয়। ঊনচল্লিছ নম্বৰতে সপোনত আত্মহত্যা কৰা দেখিলে সুকৰ্মত ৰত হোৱা ইংগিত দিয়ে। চল্লিছ নম্বৰতে সপোনত আইনা দেখিলে মনোবাঞ্ছা পূৰ্ণ হয়। একচল্লিছ নম্বৰতে সপোনত আদালত দেখিলে মানসিক অশান্তি দেখা দিয়ে। বিয়াল্লিছ নম্বৰতে আহঁতকছ সপোনত দেখিলে অৰ্থলাভৰ লগতে পুত্ৰ সন্তান
জন্ম হয়। 43 নম্বৰতে আহত গছ আৰোহণ কৰা সপোনত দেখা পালে অর্থলাভ পুত্রলাভৰ লগতে মৃত্যুলাভ হয়। 46 নম্বৰতে সপোনত যদি নিজকে আসনত বহি থকা সপোনত দেখে তেন্তে তেওঁ সা সম্পত্তি লাভ কৰে। 45 নম্বৰতে সপোনত আকাশীযানত ভ্ৰমণ কৰা দেখিলে বিদেশ যাত্ৰা আৰু উন্নতি হোৱা সূচায়। 44 নম্বৰতে সপোনত বোকা আৱৰ্জনা দেখিলে দেহুতাৰ দুখত জৰ্জৰিত হোৱাৰ সম্ভাৱনা। 47 নম্বৰতে সপোনত নিজকে কন্দা দেখিলে শুভ ফল প্ৰাপ্ত হয়। 48 নম্বৰতে নিজৰ মূৰত সপোনত শিৰস্থান বা পাগুৰি মৰা দেখিলে আয়ুস লাভ ধন লাভ আৰু বহুলোকৰ ওপৰত আধিপত্য লাভ কৰা দেখা যায়। 49 নম্বৰতে ডাকিনী যোগিনী সপোনত দেখিলে দেহুতাৰ বিপদৰ সম্ভাৱনাৰ সূচায়। 50 নম্বৰতে সপোনত নিজকে পানী খোৱা অৱস্থাত দেখিলে সুখ আৰু আনন্দ লাভ হৈ থাকে। 51 নম্বৰতে সপোনত পাদুকা দৰ্শন কৰিলে মহা সুলক্ষণী পত্নী লাভ হৈ থাকে। 52 নম্বৰতে প্ৰবাহ কমলৰ সপোন দেখিলে দেহুতাৰ ৰোগগ্ৰস্ত হোৱাৰ সম্ভাৱনা থাকে। 53 নম্বৰতে সপোনত বমি কৰা দেখিলেও ৰোগগ্ৰস্ত হোৱাৰ আশংকা থাকে। 54 নম্বৰতে সপোনত বন্ধুক দেখিলে আনন্দ আৰু সন্তোষ লাভ হৈ থাকে। 55 নম্বৰতে সপোনত গাই গৰু দেখিলে কৃষ্ণবৰ্ণ পুত্ৰ আৰু যৎকিঞ্চিত অৰ্থ লাভ হৈ থাকে। 54 নম্বৰতে কুকুৰ গাহৰি বা মুৰ্গী সপোনত দেখিলে সুলক্ষণী কন্যা সন্তান লাভ হয়। 57 নম্বৰতে সপোনত উট দেখিলে অৰ্থ লাভ হয় কিন্তু উটত আৰোহণ কৰা দেখিলে মৃত্যুৰ সম্ভাৱনা থাকে। 58 নম্বৰতে সপোনত শহাপহু দেখিলে দেহুতাজন আনৰ অপ্ৰিয় ভাজন হ'ব লগা হয়। 59 নম্বৰতে ঘোঁৰাৰ সপোন দেখিলে অৰ্থ লাভ উচ্চ পদ লাভ অথবা কুটুম্ব বৃদ্ধি সূচনা কৰে। 60 নম্বৰতে সপোনত মেকুৰী দেখিলে আকস্মিক বিপদৰ সম্ভাৱনা বা নিজৰ ঘৰত চুৰি হোৱা সম্ভাৱনা থাকে। 61 নম্বৰতে সপোনত বিচা দেখিলে অৰ্থ আৰু যশ লাভ হৈ থাকে। 62 নম্বৰতে সপোনত সাৰ গৰু দেখিলে দেহুতাজনৰ কুটুম্ব বৃদ্ধি হয়। 63 নম্বৰতে সপোনত আনৰ দ্বাৰা নিজৰ মৃত্যু হোৱা দেখিলে সন্মান বৃদ্ধি হয় আৰু শান্তি লাভ হয়। 64 নম্বৰতে সপোনত যদি অনেক টকা দেখা পোৱা যায় তেনেহ'লে দেহুতাৰ সম্পদ বৃদ্ধি হয়। 65 নম্বৰতে সপোনত আনৰ লগত কেনিবা যোৱা দেখিলে নিশ্চিতভাৱে বিদেশ ভ্ৰমণ হ'ব। 66 নম্বৰতে আনৰ লগত কাজিয়া কৰা সপোনত দেখিলে মানসিক উত্তেজনা হ'ব। 67 নম্বৰতে সপোনত অনেক খাপ দেখিলে দেহুতাৰ বংশত কুপুত্ৰ জন্ম হয়। 68 নম্বৰতে সপোনত নিজে অন্ন ভোজন কৰা দেখিলে আৰ্থিক উন্নতি হয়। 69 নম্বৰতে ওখ ঠাইত উঠা দেখিলে মান বৃদ্ধি হয়। 70 নম্বৰতে ওপৰলৈ উৰি যোৱা দেখিলে সুপথ লাভ হয়। 71 নম্বৰতে ওপৰৰ পৰা পৰা দেখিলে লোকচান হয়। 72 নম্বৰতে উদ্যান দেখিলে সৎসংগ পায়। 73 নম্বৰতে ঋণ পৰিশোধ কৰিলে মুক্ত হয়। 74 নম্বৰতে ঋষি দেখিলে সংসাৰ ভালে চলিব। 75 নম্বৰতে এন্দুৰে ধান খোৱা দেখিলে অশুভৰ লক্ষণ। 76 নম্বৰতে ফুলৰ বাগিচা দেখিলে সৎসংগ পায়। 77 নম্বৰতে ফকীৰ দেখিলে চিন্তা দূৰ হয়। 78 নম্বৰতে বগা ফুল দেখিলে শান্তি লাভ হয়। 79 নম্বৰতে ফল খোৱা দেখিলে ভাল ফল লাভ কৰিব পাৰি। 80 নম্বৰতে ফেঁচা দেখিলে অপকাৰ হয়। 81 নম্বৰতে পুৰস্কাৰ পোৱা দেখিলে দেশ ভ্ৰমণ কৰিব পৰা যায়। 82 নম্বৰতে পুলিচ যদি সপোনত দেখে তেন্তে নেতা হোৱাৰ সম্ভাৱনা থাকে। 83 নম্বৰতে পুলিচে যদি গ্ৰেপ্তাৰ কৰা সপোনত দেখে তেন্তে আপোনাৰ জীৱনত অলপ কষ্ট আহিব পাৰে। 84 নম্বৰতে যদি সপোনত কোনো বন্ধু দেখে তেন্তে আশা পূৰ্ণ হয়।
যদি সপোনত অর্ণ দেখা পায় তেন্তে শুভে মঙ্গল বুলি কোৱা হয়। 84 নম্বরতে সপোনত যদি কলগছ দেখে তেন্তে মান সন্মান বৃদ্ধি হয়। 87 নম্বরতে কমলা বা নেমু খোৱা দেখিলে সুন্দর স্ত্রী লাভ হয়। 88 নম্বরতে কুকুর দেখিলে বিপদত পড়ে। 89 নম্বরতে পাৰ চৰাই সপোনত দেখিলে ধন দৌলত বৃদ্ধি হয়। 90 নম্বরতে অজগর সাপ যদি আপুনি মারি পেলোৱা দেখে তেন্তে শত্রু দমন হয়। 91 নম্বরতে গরু দেখিলে ভাগ্য সুপ্রসন্ন ও চাকরি লাভ হয়। 82 নম্বরতে গোলাপ ফুল যদি সপোনত দেখে তেন্তে সন্মান বৃদ্ধি হয়। 93 নম্বরতে গছপুলি রোয়া যদি দেখিছে তেন্তে সৎপুত্র জন্ম হয়। 94 নম্বরতে ছাগলী দেখিলে দুঃখ কষ্ট পোৱা সম্ভাবনা। 95 নম্বরতে যোগ দেখিলে সন্মান হানি হয়। 94 নম্বরতে তরমুজ দেখিলে উন্নতি লাভ ও সুখ শান্তি চিহ্ন। 97 নম্বরতে নদী দেখিলে সরকারি চাকরির লাভৰ সম্ভাবনা। 98 নম্বরতে নদীর পানি অপরিষ্কার যদি সপোনত দেখে তেন্তে ভাবনা চিন্তা ও দুঃখ কষ্টৰ লক্ষণ। 99 নম্বরতে ভাত খোৱা যদি আপুনি সপোনত দেখে তেন্তে টকা হাতলৈ অহাৰ সংকেত আৰু আশাবোৰ পূৰ্ণ হোৱাৰ সংকেত। 100 নম্বরতে ভাত ৰান্ধা যদি দেখে সপোনত উদ্দেশ্য সিদ্ধি ও সুখ শান্তিৰ লক্ষণ।